মিত্রজোট ইন্ডিয়ার মাজত এতিয়া বিশেষভাবে চর্চিত বিষয়টো হৈছে কোন হ'ব পাৰে প্রধানমন্ত্রী আৰু ইতিমধ্যে মমতা বেনার্জী বা অরবিন্দ কেজরিওয়ালে নাম ললে মল্লিকার্জুন খাড়গে গতিকে প্রত্যেকৰ মনতে হয়তো প্রধানমন্ত্রী হোৱাৰ এটা উৎসুকতা থাকিব পাৰে বা ইচ্ছা থাকিব পাৰে কিন্তু তেওঁলোকে তথাপিতো নাম ললে মল্লিকার্জুন খাড়গে কিন্তু এই মুহূর্তলৈকে সেয়া তেওঁলোকৰ মাজত এটা অতিকৈ চৰ্চাৰ বিষয় হৈ পৰিছে আলোচনাৰ বিষয় হৈ পৰিছে এফালে যদি মিত্রজোঁটৰ প্ৰসংগ আনফালে তেওঁলোকে নিজৰ নিজৰ দলৰ এগৰাকী নেতাক তেওঁলোকে হয়তো প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিব পাৰে কিন্তু তাৰ মাজত মল্লিকার্জুন খাড়গেৰ নাম উচ্চাৰণ কৰিলে মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱাল অৰবিন্দ কেজৰিৱাল আৰু মমতা বেনাৰ্জীয়ে 80 বছৰীয়া মল্লিকার্জুন খাড়গেৰ নাম উচ্চাৰণ কৰাৰ পিছত এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শৰদ পাৱাৰ যে এয়া সময় নহয় এতিয়াই সময় হোৱা নাই যে কাৰ নাম প্ৰক্ষেপ কৰা হ'ব ইণ্ডিয়াই যিহেতু কেইবাখনো বৈঠক অনুষ্ঠিত কৰিছে আৰু তেওঁলোকৰ যি ধৰণৰ মিত্ৰজোঁট আছে মিত্ৰজোঁটৰ সৈতে তেওঁলোকে বৈঠক অনুষ্ঠিত কৰিছে আৰু তাৰ মাজত যে এতিয়াও ক'ৰবাত নহয় ক'ৰবাত খাম খেয়ালি আছে বা বুজাবুজিৰ অভাৱ আছে সেয়া কিন্তু প্ৰতিপন্ন হৈছে বাৰম্বাৰ এতিয়ালৈকে তেওঁলোকৰ নিজৰ মাজত যি ধৰণৰ আলোচনা হৈছে সেই আলোচনাত পুনৰ এবাৰ তেওঁলোকৰ মাজত যি মতবিৰোধ হৈছে সেই সকলোখিনি পুনৰ এবাৰ এই যি প্ৰধানমন্ত্ৰীৰ প্ৰক্ষেপ বা প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী প্ৰক্ষেপৰ প্ৰসংগ যেতিয়া উচ্চাৰণ হয় বা সেই বিষয়ে যেতিয়া বৈঠক অনুষ্ঠিত হয় পুনৰ এবাৰ তেওঁলোকৰ মাজত সেই তেনেধৰণৰ এটা মতবিৰোধ হোৱাৰ সম্ভাৱনা আছে নেকি 28টা বিৰোধী দলৰ মিত্ৰজোঁট ইণ্ডিয়াৰ তৰফৰ পৰা ইতিমধ্যে প্ৰধানমন্ত্ৰী পদৰ বাবে যেনেধৰণে আশা প্ৰকাশ কৰা হৈছে বা মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱালৰ যি ধৰণৰ এটা পৰিকল্পনা আছিল সেই পৰিকল্পনা যেন পানী ঢালিলে শৰদ পাৱাৰ তেওঁ ক'লে যে কোনো ধৰণৰ চেহেৰা প্ৰজেক্ট নকৰাকৈও নিৰ্বাচন খেলিব পাৰি কোনো ধৰণৰ ইয়াত আচলতে প্ৰভাৱেই নপৰে এনেধৰণৰ এটা মন্তব্য তেওঁ ইতিমধ্যে প্ৰকাশ কৰিছে তেওঁ আনকি 1977 চনৰ সাধাৰণ নিৰ্বাচনৰ প্ৰসংগও তেওঁৰ ভাষ্যত উল্লেখ কৰিলে বৰ্ষীয়ান নেতা শৰদ পাৱাৰৰ এই মন্তব্যৰ পিছত কি প্ৰতিক্ৰিয়া আহে সেয়া নিশ্চিতভাৱে লক্ষণীয় বিৰোধী মিত্ৰজোঁট ইন্ডিয়াৰ মাজত এতিয়া বিশেষভাৱে চৰ্চিত বিষয়টো হৈছে কোন হ'ব পাৰে প্ৰধানমন্ত্ৰী আৰু ইতিমধ্যে মমতা বেনাৰ্জী বা অৰবিন্দ কেজৰিৱালে নাম ললে মল্লিকার্জুন খাড়গে গতিকে প্ৰত্যেকৰ মনতে হয়তো প্ৰধানমন্ত্ৰী হোৱাৰ এটা উৎসুকতা থাকিব পাৰে বা ইচ্ছা থাকিব পাৰে কিন্তু তেওঁলোকে তথাপিতো নাম ললে মল্লিকার্জুন খাড়গে কিন্তু এই মুহূৰ্তলৈকে সেয়া তেওঁলোকৰ মাজত এটা অতিকৈ চৰ্চাৰ বিষয় হৈ পৰিছে আলোচনাৰ বিষয় হৈ পৰিছে এফালে যদি মিত্ৰজোঁটৰ প্ৰসংগ আনফালে তেওঁলোকে নিজৰ নিজৰ দলৰ এগৰাকী নেতাক তেওঁলোকে হয়তো প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিব পাৰে কিন্তু তাৰ মাজত মল্লিকার্জুন খাড়গেৰ নাম উচ্চাৰণ কৰিলে মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱাল অৰবিন্দ কেজৰিৱাল আৰু মমতা বেনাৰ্জীয়ে 80 বছৰীয়া মল্লিকার্জুন খাড়গেৰ নাম উচ্চাৰণ কৰাৰ পিছত এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শৰদ পাৱাৰ যে এয়া সময় নহয় এতিয়াই সময় হোৱা নাই যে কাৰ নাম প্ৰক্ষেপ কৰা হ'ব ইণ্ডিয়াই যিহেতু কেইবাখনো বৈঠক অনুষ্ঠিত কৰিছে আৰু তেওঁলোকৰ যি ধৰণৰ মিত্ৰজোঁট আছে মিত্ৰজোঁটৰ সৈতে তেওঁলোকে বৈঠক অনুষ্ঠিত কৰিছে আৰু তাৰ মাজত যে এতিয়াও ক'ৰবাত নহয় ক'ৰবাত খাম খেয়ালি আছে বা বুজাবুজিৰ অভাৱ আছে সেয়া কিন্তু প্ৰতিপন্ন হৈছে বাৰম্বাৰ এতিয়ালৈকে তেওঁলোকৰ নিজৰ মাজত যি ধৰণৰ আলোচনা হৈছে সেই আলোচনাত পুনৰ এবাৰ তেওঁলোকৰ মাজত যি মতবিৰোধ হৈছে সেই সকলোখিনি পুনৰ এবাৰ এই যি প্ৰধানমন্ত্ৰীৰ প্ৰক্ষেপ বা প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী প্ৰক্ষেপৰ প্ৰসংগ যেতিয়া উচ্চাৰণ হয় বা সেই বিষয়ে যেতিয়া বৈঠক অনুষ্ঠিত হয় পুনৰ এবাৰ তেওঁলোকৰ মাজত সেই তেনেধৰণৰ এটা মতবিৰোধ হোৱাৰ সম্ভাৱনা আছে নেকি 28টা বিৰোধী দলৰ মিত্ৰজোঁট ইণ্ডিয়াৰ তৰফৰ পৰা ইতিমধ্যে প্ৰধানমন্ত্ৰী পদৰ বাবে যেনেধৰণে আশা প্ৰকাশ কৰা হৈছে বা মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱালৰ যি ধৰণৰ এটা পৰিকল্পনা আছিল সেই পৰিকল্পনা যেন পানী ঢালিলে শৰদ পাৱাৰ তেওঁ ক'লে যে কোনো ধৰণৰ চেহেৰা প্ৰজেক্ট নকৰাকৈও
নির্বাচন খেলিব পাৰি কোনো ধৰণৰ ইয়াত আসলতে প্ৰভাৱেই নহয় এনে ধৰণৰ এটা মন্তব্য তেওঁ ইতিমধ্যে প্ৰকাশ কৰিছে তেওঁ আনকি 1977 চনৰ সাধাৰণ নিৰ্বাচনৰ প্ৰসংগও তেওঁৰ ভাষ্যত উল্লেখ কৰিলে বৰ্ষীয়ান নেতা শৰদ পাৱাৰৰ এই মন্তব্যৰ পিছত কি প্ৰতিক্ৰিয়া কিয়া নিশ্চিতভাৱে লক্ষণীয়